বহুত বহুত ভাল খবৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে 167টা পদ নতুনকৈ মুকলি কৰা হৈছে আৰু ইয়াতে আপোনালোকৰ মাহিলী দৰমহা প্ৰতি মাহে প্ৰদান কৰিব 56,000 টকালৈকে হ'ব আপোনালোকৰ মাহিলী দৰমহা। তাৰপিছত ইয়াতে চাব গ'লে বাছনি প্ৰক্ৰিয়াটো লোৱা হ'ব আপোনালোকৰ ৰিটেন আৰু ইণ্টাৰভিউ যোগে আপোনালোকক এই 167টা পষ্টৰ বাবে ছিলেকশ্যন কৰিব। অন্তিম তাৰিখ হৈছে ইয়াৰ 10/7/2020লৈকে চলি থাকিব। আৰু এই পদকেইটাৰ বাবে আপোনালোকৰ কি কি নথি পত্ৰ লাগিব সম্পূৰ্ণখিনি আপোনালোকক এই ভিডিঅ'টোতে জনাই দিয়া হ'ব। তো আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই কুলজিত আৰু আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আপোনালোকৰে মৰম চেনেল তথা ভিডিঅ'টিলৈ। তাৰ আগতে যদি বন্ধু বান্ধৱীসকল আপোনালোকে এই চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে এই ভিডিঅ'টো এটা ডাঙৰকৈ লাইক কৰি দিব আৰু যদি আপোনালোকে এই চেনেলটি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা ধৰণৰ জব ইনফৰ্মেশ্যন ভিডিঅ'বোৰ পাবলৈ হ'লে বেল আইকনটো দবাই থৈ হ'ল ন'টিফিকেশ্যন অন কৰি থৈ দিব। তো এডভাৰ্টাইজমেণ্টটো আহিছে DRDORAC ন'টিফিকেশ্যন 2020 অপেনিংছ ফৰ 167 ছাইণ্টিষ্ট বি পোষ্ট আৰু ইয়াৰ তলতে দিয়া আছে বন্ধু বান্ধৱীসকল সম্পূৰ্ণ তথ্যখিনি। তলতে চাব গ'লে অৰ্গেনাইজেশ্যন নাম অৰ্থাৎ এডভাৰ্টাইজমেণ্টটো আহিছে DRDO ৰিক্ৰুটমেণ্ট এণ্ড এছেছমেণ্ট চেণ্টাৰ, টাইপ অফ এমপ্লয়মেণ্ট এইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ জব হয় বন্ধু বান্ধৱীসকল। তাৰপিছত ট'টেল পোষ্ট আপোনালোকে গমে পালে 167টা পদ আছে। লোকেশ্যনটো হৈছে ইয়াতে আপোনালোকৰ অল অভাৰ ইণ্ডিয়া, ইণ্ডিয়াৰ যিকোনো এঠাইত আপোনালোকৰ চাকৰিটো হ'ব পাৰে। তাৰপিছতে আছে পোষ্টটোৰ নাম ছাইণ্টিষ্ট বি পোষ্ট, অফিচিয়েল ৱেবছাইট হৈছে www.drdo.gov.in, আপোনালোকে ভিজিট কৰি চাব পাৰে নাইবা মই এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম। তাৰপিছত আপোনালোকে এই পদকেইটাৰ বাবে এপ্লাই কৰিব লাগিব অনলাইন মাধ্যমেৰে আৰু ইয়াৰ এপ্লাইলে ষ্টাৰ্ট হৈছে 5/6/2020ৰ পৰা আৰম্ভ হৈছে আৰু ইয়াৰ লাষ্ট ডেট অৰ্থাৎ অন্তিম তাৰিখটো চাব গ'লে 10/7/2020লৈকে চলি থাকিব। এই চিলিমিট অৰ্থাৎ প্ৰাৰ্থীজনৰ বয়সৰ সীমা হ'ব লাগিব এই পদকেইটাৰ বাবে 28 বছৰৰ ওপৰত প্ৰাৰ্থীজনৰ হ'ব নালাগিব। তাৰপিছত আপোনালোকৰ মাহিলী দৰমহা প্ৰদান কৰিব 56,100 টকালৈকে আপোনালোকৰ মাহিলী দৰমহা হ'ব। মোড অফ ছিলেকশ্যন অৰ্থাৎ বাছনি প্ৰক্ৰিয়াটো হৈছে বন্ধু বান্ধৱীসকল প্ৰথমতে লোৱা হ'ব আপোনালোকৰ ৰিটেন টেষ্ট, তাৰপিছত আপোনালোকৰ ইণ্টাৰভিউ যোগে এই 167টা পষ্টৰ বাবে ছিলেকশ্যন কৰিব। হাউ টু এপ্লাই, ইচ্ছু তথা অৰ্হতা পাতিয়ে এই পষ্টকেইটাত এপ্লাই কেনেকৈ কৰিব, এপ্লাই আপোনালোকে অনলাইন মাধ্যমেৰে জনাব লাগিব তথা অফিচিয়েল লিংকত ভিজিট কৰি চাব পাৰে আপোনালোকে www.rac.gov.in নাইবা মই এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত অলৰেডি লিংকবোৰ দি দিছোঁ। আৰু বন্ধু বান্ধৱীসকল, যদিহে আপোনালোকৰ এই পষ্টকেইটাৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যনখিনি মিলে তেতিয়াহ'লে আপোনালোকে এবাৰ এডভাৰ্টাইজমেণ্টখন ভালদৰে ডাউনলোড কৰি চাব। আৰু বন্ধু বান্ধৱীসকল, ইয়াৰে ইম্পৰ্টেণ্ট ডে অৰ্থাৎ এপ্লাই অনলাইন আৰম্ভ হোৱা আৰু অন্তিম তাৰিখ হৈছে 5/6/2020ৰ পৰা এপ্লাই অনলাইন আৰম্ভ হৈছে আৰু 10/7/2020লৈকে ইয়াৰ অন্তিম তাৰিখ চলি থাকিব। অফিচিয়েল লিংক তথা ন'টিফিকেশ্যন লিংক আৰু এপ্লাই লিংক মই এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত প্ৰভাইড কৰি দি দিছোঁ। তাত গৈ আপোনালোকে অফিচিয়েল ন'টিফিকেশ্যনখন এবাৰ ভালদৰে ডাউনলোড কৰি চাইহে এই পদকেইটাৰ বাবে আপোনালোকে অনলাইন কৰিব পাৰে। আৰু ইয়াতে বন্ধু বান্ধৱীসকল প্ৰাৰ্থীজনৰ কোৱালিফিকেশ্যন বিচৰা হৈছে অৰ্থাৎ শিক্ষাগত অৰ্হতা বিচৰা হৈছে, প্ৰাৰ্থীজন BE নাইবা BTS নাইবা আপোনালোকে যদি ডিপ্ল'মা যিকোনো ইকুইভেলেণ্ট ৰেকগনাইজ বোৰ্ডৰ পৰা পাছ কৰিছে তেতিয়াহ'লেহে আপোনালোকে এই পষ্টকেইটাত এপ্লাই অনলাইন কৰিব। যদি আপোনালোকে BE নাইবা BTS নাইবা যদি আপোনালোকে ডিপ্ল'মা কমপ্লিট কৰিছে যিকোনো ইকুইভেলেণ্টৰ পৰা তেতিয়াহে আপোনালোকে এই পষ্টকেইটাত আবেদন জনাব পাৰিব। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে সৰু ইনফৰ্মেশ্যন আছিল, যদিহে আপোনালোকৰ ইয়াত কোৱালিফিকেশ্যনখিনি মিলে তেতিয়াহ'লে আপোনালোকে নিশ্চয় এপ্লাই অনলাইন কৰিব। আৰু বন্ধু বান্ধৱীসকল, যদি ভাবিছে এপ্লাই অনলাইন কৰিব তেতিয়াহ'লে তাৰ আগতে এবাৰ এডভাৰ্টাইজমেণ্টখনটো চাই লোৱাটো আপোনালোকৰ বাবে খুবেই দৰকাৰ। তো আজিৰ ভিডিঅ'টো এইখিনি আছিল বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো চাই ভাল পালে এটা ডাঙৰকৈ লাইক কৰিব আৰু যদি আপোনালোকে এই চেনেলত এই ভিডিঅ'টো প্ৰথমবাৰ চাই আছে তেতিয়াহ'লে চেনেলটিক ছাবস্ক্ৰাইব কৰি কাষত যিটো বেল আইকন ওলাই সেইটো দবাই থৈ হ'ল ন'টিফিকেশ্যন অন কৰি থৈ দিব। ধন্যবাদ বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰ লগ পাম অন্য এটি ভিডিঅ'ত। আজিলৈ বাই, জয় আই অসম।